হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত যিসকলে প্ৰথম বিভাগত পাছ কৰে আৰু বিশেষকৈ ছোৱালীসকলক অসম চৰকাৰে স্কুটি প্ৰদান কৰি আহিছে আৰু এইবাৰো প্ৰদান কৰাৰ কাৰণে আগবাঢ়িছে। কিন্তু এইবাৰো এটা বিশেষ গুৰুত্ব যে ছাত্ৰীসকলৰ ক্ষেত্ৰত যিসকল ছাত্ৰীয়ে প্ৰথম বিভাগত পাছ কৰিছে তেওঁলোকে স্কুটি লাভ কৰিব। কিন্তু ছাত্ৰসকলৰ ক্ষেত্ৰত যিসকলে 75% লাভ কৰিছে তেওঁলোকে স্কুটি লাভ কৰিব। সৰ্বমুঠ আমাৰ সংখ্যাটো হ'ল 35,800 স্কুটি অসম চৰকাৰে বিতৰণ কৰিব, 35,800। ইয়াৰে ভিতৰত আমাৰ ছাত্ৰীৰ সংখ্যা হ'ল 29,748, 29,748, আৰু ছাত্ৰৰ সংখ্যা হ'ল 6,052, 6,052 নাম্বাৰছ। এই স্কুটিখিনি অসম চৰকাৰে দিয়াৰ কাৰণে আজি কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰে। ইতিমধ্যে স্কুটিৰ অন্যান্য যিখিনি কাৰিকৰী নিবিদা আদিৰ কাম কাজ থাকে সেইখিনি শিক্ষা উচ্চ শিক্ষা বিভাগে সমাপন কৰিছে আৰু অহা 30 নৱেম্বৰৰ পৰা স্কুটিৰ বিতৰণসমূহ আমি আৰম্ভ কৰিম। 30 নৱেম্বৰ একেলগে সকলো জিলাত নহ'ব, 30 নৱেম্বৰত কামৰূপ মেট্ৰ'ত আৰম্ভ হৈ অসমৰ বাকী জিলাবিলাকতো আমি স্কুটিসমূহ বিতৰণ কৰিম। পুনৰ কিছু সংখ্যাটো, সৰ্বমুঠ 35,800 ছাত্ৰ ছাত্ৰী, ইয়াৰে ভিতৰত 29,748গৰাকী ছাত্ৰী আৰু 6,052গৰাকী ছাত্ৰ। 30 তাৰিখৰ পৰা স্কুটিৰ বিতৰণ আমি আৰম্ভ কৰিম।